तो गाइस আজি তোমালোকক দেখাম মানু ইমান ভিৰ লাগিছে কালি আৰু কাইছেল মানে নকা খেলি আছে তো সা কিমান ধুনিয়া কৰে আৰু মানু হাজাৰ হাজাৰ ওপৰত আছে খেলা কে মানু আছে ইয়া সা ইমান ধুনিয়া কৰে ইয়াতে কাজ খেলি আছে কাজ তো বুজিব নাই কিছুমান মানুহে হেতু কালি কালিমা আৰু জল্লাদ হয় এই দুটাই মানে এনেকুৱা খেলি আছে অতি সুন্দরভাবে খেলি আছে দর্শকসকলে চাই আছে মানুহে ইমান মানুহ আছে তো ভক্তসকলে অতি মরম মরম লগাকৈ খেলি আছে চাব ইমান মই ক'ব নোৱাৰো মই যে ইমান ধুনীয়া লাগিছে ইয়াত আহি খেলি তো চাইছে এনেকুৱা কালি আৰু জল্লাদে এনেকুৱা কৰি আছে ইমান মানুহ আমি তাত গৈ হৈৰাণ হৈছোঁ আৰু চাহিয়া ইমান ধুনীয়াকৈ গালিয়ে মানে হৈৰাণ হোৱাৰ পিছতে তাত মানে বাতাচ দি আছে হাৱা দি আছে ইয়াত চাব এইটো হাৱা দি আছে কালিমাৰ তাত মানে দি আছে হালি হাৱা দি আছে পুৰা গৰম লাগিছে গৰমৰ দিনতে এইটো হয় একচুৱেলি চৈত্ৰ মাহৰ লাগে।